নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজিৰ দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ অক্টোবৰ মাহৰ 6 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 19 তাৰিখ। আজি বুধবাৰ অমাৱস্যা তিথি। আজি মহালয়া আৰু আজি হস্তা নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ কন্যা ৰাশি শুদ্ৰবৰ্ণ আৰু দেৱগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া বেচা যোগ হ'ব। যাত্ৰাত আজি দিনটোৰ ভিতৰত শুভ সময় নাই। সন্ধ্যা 5 বজাৰ পাছত উত্তৰ দিশৰ বাহিৰে আন দিশলৈ আপুনি যাত্ৰা কৰিব পাৰিব। বিবাহ আদি বিভিন্ন শুভকৰ্মৰ বাবেও আজিৰ দিনটো উন্নত। খাদ্যত আজি তেল, মাছ, মাংস আৰু ৰাতিলৈ কোমোৰা নিষিদ্ধ। আজি সন্ধ্যা 5 বজাৰ পৰা শ্ৰী শ্ৰী শাৰদীয় দুৰ্গাদেৱী নৱৰাত্ৰি পূজা আৰম্ভ হ'ব। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পূজা দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। বিভিন্ন প্ৰকাৰৰ সমস্যা অনুভৱ হ'লেও কৰ্মত আপোনাৰ নিয়ন্ত্ৰণ আৰু সফলতা অব্যাহত ৰাখিব পাৰিব। কৰ্মৰ বাবে আপোনাৰ প্ৰশংসা আৰু খ্যাতি লাভৰ যোগো আছে, কিন্তু আজি আপুনি অধিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰিব লগাও হ'ব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব যদিও পৰিৱেশ গতানুগতিক বিশেষ পৰিৱৰ্তন নাথাকিব। নিবনুৱাই আশা কৰা বিশেষ সংযোগ লাভ কৰি প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰিব। ভ্ৰমণ কষ্টকৰ হলেও প্ৰতিষ্ঠিত ব্যক্তিৰ অনুগ্ৰহ লাভ কৰিবলৈ আপুনি সক্ষম হ'ব। প্ৰেমৰ পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু আজি পৰিৱেশ গতানুগতিক বাঞ্ছিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত সন্তানৰ সৌভাগ্য লাভ আৰু উন্নতিৰ সংবাদে আনন্দ বঢ়াব। বস্ত্ৰ আদি সামগ্ৰী ক্ৰয় কৰিও গৃহ সুখত সুখী হ'ব পাৰিব। কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিও আপুনি আনন্দিত হ'ব, কিন্তু বিভিন্ন দিশত আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃষ ৰাশিলৈ। দিনটোৰ বিভিন্ন দিশত আপোনাক অধিক সতৰ্কতা গ্ৰহণৰ প্ৰয়োজন হ'ব। স্বাস্থ্যজনিত কাৰণত চিকিৎসা বিভ্ৰাত নহ'বলৈও আপুনি আজি অধিক মনোযোগী হ'ব লাগিব। এনে বিভিন্ন সমস্যাৰ অনুভৱে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকা আছে। শিক্ষাৰ ক্ষেত্ৰতো পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব যদিও অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতে যাতে শিক্ষাৰ পৰিৱেশ অৱনমিত নকৰে তাৰ প্ৰতি আপোনাক যত্নৰ আৱশ্যক হ'ব। অৱশ্যে উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে সকলো দিশতে কম উন্নতি অব্যাহত ৰাখিব পাৰিব। প্ৰেমত সংযোগত গতানুগতিকতা অব্যাহত ৰাখিব পাৰিব, কিন্তু যিকোনো কাৰণতে প্ৰিয় বন্ধুৰ লগত বিতৰ্ক আদি নহ'বলৈও আজি আপুনি লক্ষ্য ৰাখিব লাগিব। এনে বিতৰ্কই অভাৱত আপোনাৰ মানসিক অশান্তি দিব পাৰে। গৃহত কোনো উৎসৰ পৰা অপ্ৰত্যাশিত অৰ্থপ্ৰাপ্তিত আপোনাৰ কিছু পৰিমাণে অৰ্থ সমস্যা দূৰ হ'ব, যদিও বিভিন্ন সমস্যা সমাধানত আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যোগ। সন্তানৰ স্বাস্থ্যই আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ লগতে যাতে ব্যয় নবঢ়ায় তালৈও লক্ষ্য ৰাখক। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ কৰ্মোন্নতি আৰু নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব, উৎসাহ থাকিব। যদিও স্বাস্থ্যত পৰিৱেশিক ৰোগৰ আকস্মিক অশান্তি অনুভৱ হ'ব পাৰে, আজি আপুনি যিকোনো প্ৰকাৰ আঘাতৰ পৰাও সাৱধানতা ল'ব লাগিব। শিক্ষাৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব। জ্ঞান বিদ্যা সংগ্ৰহৰ প্ৰতি আপোনাৰ উৎসাহ বাঢ়িব, কিন্তু আদৰ্শগত কাৰণত আপোনাৰ কোনো ঘনিষ্ঠ বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। এনে বিতৰ্কই আপোনাৰ সৎবন্ধু হ্ৰাসৰ আশংকা বঢ়াব। প্ৰেমত আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগ আছে। বন্ধুক বাঞ্ছিত স্থান আৰু মান প্ৰদান কৰি দিনটো উৎসাহপূৰ্ণ কৰি আপুনি গঢ়ি তুলিব পাৰিব। আজি পুৰণা সমস্যা সমাধানৰ যোগো দেখা যায়। গৃহত স্বাস্থ্যজনিত কাৰণত সামান্য অৰ্থ ব্যয় কৰিব লগা হলেও এটা উন্নত দিন হ'ব। তীৰ্থস্থান আদি দৰ্শন কৰি আপুনি আনন্দিত হ'ব পাৰিব। বস্ত্ৰ অলংকাৰ বা বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব।
বিভিন্ন উৎসৰ পৰা অৰ্থ প্ৰবাহো অব্যাহত থাকিব। আপোনাৰ আজি নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশ উন্নত, সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ আৰু ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। সহযোগী কৰ্মীৰ সহযোগিতায়ো আপোনাক উৎসাহ যোগাব, যদিও গোপন শত্ৰুৰ দ্বাৰা সৃষ্ট কিছু সমস্যা আপোনাৰ অনুভৱ হ'ব পাৰে। আপোনাৰ স্বাস্থ্যটো পৰিৱেশিক ৰোগৰ সামান্য অশান্তি অনুভৱ হোৱা দেখা যায়। শিক্ষাৰ্থীয়ে শিক্ষাত বাঞ্ছিত অগ্ৰগতি অব্যাহত ৰখাৰ লগতে আজি নৃত্য, সংগীত, বাদ্য আদিৰ ক্ষেত্ৰতো সুনাম অৰ্জনৰ সুযোগ পাব। নিবনুৱাই কোনো প্ৰতিষ্ঠিত ব্যক্তিৰ অনুগ্ৰহ লাভ কৰিবলৈ আজি সক্ষম হ'ব। প্ৰেমত সাময়িক বিচ্ছেদ অভাৱত আপোনাৰ চিন্তাৰ কাৰণ হ'লেও সংযোগত গতানুগতিকতা অব্যাহত থাকিব, কিন্তু আজি পুৰণা সমস্যাৰ সমাধান আৰু পুনৰ সংযোগৰ যোগো আছে। গৃহত কোনো আত্মীয় মাংগলিক কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ আশ্বাস দিব লগা হ'ব পাৰে। নতুন কোনো অতিথিৰ আগমন আৰু সৎবন্ধু বৃদ্ধিত আনন্দ থাকিব। বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি পাৰিবাৰিক সুখত আপুনি সুখী হ'ব পাৰিব। আপোনাৰ আজি নীলা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। পৰিৱেশত একাধিক অতিৰিক্ত কৰ্মৰ চাপ থাকিলেও সকলো দিশতে ক্ৰমোন্নতি আৰু নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। কোনো শুভ সংবাদ লাভত ক্ষমতা আৰু উচ্চস্থান লাভ কৰি আপোনাৰ বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দিত হ'ব পাৰিব। শিক্ষাৰ্থীয়েও শিক্ষাৰ সকলো দিশতে অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব, কিন্তু বন্ধুৰ সংগত কোনো মন্তব্য কৰোঁতে সতৰ্ক হওক যাতে বিশেষ কোনো বিষয়ত আপোনাৰ অপৰিপক্কতা প্ৰকাশ নাপায়। প্ৰেমত বন্ধুৰ কোনো আচৰণ বা মন্তব্যত অবাবত মনত দুশ্চিন্তা বাঢ়িলেও আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু আজি পুৰণা সমস্যা সমাধানৰ যোগো আছে, মাথো আপোনাৰ প্ৰচেষ্টা সামান্য বঢ়াব লাগিব। গৃহত পিতৃতুল্য কোনো ব্যক্তিৰ স্বাস্থ্যৰ বাবে আপোনাৰ চিন্তা বাঢ়িব পাৰে। ইয়াত ধন ক্ষয় হ'লেও গৃহ সুখ ব্যাহত নহয়। আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। স্বাস্থ্যজনিত কাৰণত অকস্মাত ধন ক্ষয় নহ'বলৈ সাৱধানতা লওক। আপোনাৰ আজি আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু মাখন ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মৰ সকলো দিশেই আপোনাৰ সপক্ষে থাকিব আৰু আপুনি নিয়ন্ত্ৰণো অব্যাহত ৰাখিব পাৰিব, কিন্তু অকস্মাত স্বাস্থ্যজনিত দুৰ্বলতাৰ বাবে যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে আপোনাক অধিক মনোযোগৰো আৱশ্যক। শিক্ষাৰ্থীৰো স্বাস্থ্যত দাঁত আৰু কাণৰ সামান্য অশান্তি অনুভৱে মানসিকভাৱে দুৰ্বল নকৰিবলৈ যত্নৰ আৱশ্যক, যদিও শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ অব্যাহত থাকিব। প্ৰেমত প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিব। সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতি আজি পৰস্পৰৰ মাজত আগ্ৰহো বাঢ়িব। ইয়াত আত্মীয়ৰ সহযোগেও আপোনাক উৎসাহ যোগাব, যদিও বাঞ্ছিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰো প্ৰয়োজন আছে। গৃহত কোনো উৎসৰ পৰা অপ্ৰত্যাশিতভাৱে অৰ্থপ্ৰাপ্তিত আপোনাৰ সুখ থাকিব, যদিও আপোনাৰ সমস্যা সমাধানত ই যথেষ্ট নহ'ব। তথাপিও বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক সামান্য চিন্তিত কৰিব পাৰে। আপোনাৰ আজি মাখন ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। একাধিক অতিৰিক্ত কৰ্মৰ চাপ আপোনাৰ মানসিক অশান্তিৰ মুখ্য কাৰণ হ'ব পাৰে। স্বাস্থ্যত পুৰণা ৰোগৰ আকস্মিক উত্থানত শাৰীৰিক দুৰ্বলতা বৃদ্ধিৰ যোগো দেখা যায়। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে। শিক্ষাৰ্থীয়ে অসতৰ্কতাৰ ফলত প্ৰতিযোগিতা আদিৰ ক্ষেত্ৰত যাতে সুনাম অৰ্জনৰ সুযোগ নেহেৰুৱাই তালৈ লক্ষ্য ৰাখক। বন্ধুৰ সংগত আপোনাৰ আজি অৰ্থচিন্তা বাঢ়িব। প্ৰেমৰ পৰিৱেশ উন্নত, আজি সম্পৰ্কই বাস্তৱ ৰূপ পোৱাৰ যোগ আছে। প্ৰিয় বন্ধুৰ পৰা বাঞ্ছিত স্থান লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব, কিন্তু কোনো কাৰণত আপোনাৰ ওপৰত আত্মীয় চাপ বৃদ্ধিৰ আশংকাও দেখা যায়। আজি আপোনাৰ অৰ্থচিন্তাও বাঢ়িব। গৃহত সতৰ্কতাৰ অভাৱত আৰ্থিক উন্নতিৰ কোনো বিশেষ সুযোগ যাতে নেহেৰায় তালৈ লক্ষ্য ৰাখক। বস্ত্ৰ অলংকাৰ আদি কোনো সামগ্ৰী ক্ৰয় কৰোঁতে অপ্ৰয়োজনীয় ব্যয় নহ'বলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত সুখো থাকিব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ সকলো ক্ষেত্ৰতে আপোনাৰ নিয়ন্ত্ৰণ আৰু অগ্ৰগতি অব্যাহত ৰাখিব পাৰিব। পৰিৱেশত আপোনাৰ উৎসাহ থাকিব। উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধিৰ শুভ সংবাদ লাভত
আপুনি আনন্দিত হ'ব পাৰিব। কৰ্মসংক্ৰান্ত কাৰণত অকস্মাত দুৰ্ভ্ৰমণৰ আঁচনিও আজি আপুনি ল'ব লগা হ'ব পাৰে। দিনটো আপোনাৰ পক্ষত থাকিব। শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ আৰু আগ্ৰহ বাঢ়িব যদিও আজিৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব। বস্ত্ৰ অৰ্থ আদি দ্ৰব্য প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত দিনটো উৎসাহপূৰ্ণ হ'ব। প্ৰিয় বন্ধুৰ পৰা পোৱা সংবাদত আপুনি সুখী হ'ব পাৰিব। সম্পৰ্কৰ স্থায়িত্বৰ আলোচনাই আজি বাঞ্ছিত অগ্ৰগতিও লাভ কৰিব। আত্মীয়ৰ সহযোগেও আপোনাক উৎসাহ যোগাব, যদিও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব। গৃহত কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ বাবে আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। বিভিন্ন উৎসৰ পৰা অৰ্থাগম অব্যাহত থাকিব যদিও আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ। সন্তানৰ উন্নতিয়ে পাৰিবাৰিক সুখ বঢ়াব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ ধনুৰাশিলৈ। দিনটো আপোনাৰ অনুকূলে থাকিব। কৰ্মৰ পৰিৱেশত উচ্চ স্থান আৰু ক্ষমতা বৃদ্ধি সম্পৰ্কীয় শুভ সংবাদ লাভত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতাৰ আশা বৃদ্ধি পাব। কিন্তু অকস্মাত যাতে শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত হৈ আপোনাৰ ধন ক্ষয় কৰিব লগা নহয় তালৈ লক্ষ্য ৰাখক। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতা আদিত স্থানপ্ৰাপ্তিৰ শুভ সংবাদ লাভ কৰিব। আপোনাৰ আজি উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ যোগো আছে। নতুন সৎবন্ধু লাভত আপোনাৰ আনন্দ থাকিব। প্ৰেমৰ ক্ষেত্ৰত আজি সম্পৰ্কই বাস্তৱ ৰূপ পাব। প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি দিনটো আপুনি উজ্জ্বল কৰি গঢ়ি তুলিব পাৰিব। শুভ সংবাদেৰে দিনটো আৰম্ভ হ'ব আৰু আনন্দেৰে আপুনি সমাপ্ত কৰিব পাৰিব। গৃহত কোনো ধৰ্মীয় কৰ্মত আপোনাৰ ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ। তীৰ্থস্থান আদি দৰ্শন কৰি আপুনি সুখী হ'ব পাৰিব। বস্ত্ৰ অলংকাৰ বা কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ দ্বাৰা আৰ্থিকভাৱে যাতে আপুনি ক্ষতিগ্ৰস্ত নহয় তাৰ বাবে সাৱধানতা লওক। আপোনাৰ আজি পাতল নীলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পৰিৱেশত বিভিন্ন প্ৰকাৰৰ বাধা আৰু সমস্যা অনুভৱ হ'লেও আপোনাৰ অগ্ৰগতি আৰু নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। কোনো বিশেষ সমস্যা সমাধানত হোৱা সামান্য বিফলতা অবাবত আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। বিদ্যা শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিলেও স্বাস্থ্যজনিত দুৰ্বলতাৰ বাবে পৰিৱেশ অৱনমিত নহবলৈ আপুনি আপোনাৰ মনোবল বৃদ্ধি কৰিব লাগিব। সৎবন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও সুখ থাকিব। প্ৰেমত বিভিন্ন প্ৰকাৰৰ পৰিৱেশিক বাধা থাকিলেও সম্পৰ্কৰ স্থায়িত্বকৰণে আজি বাঞ্ছিত অগ্ৰগতি লাভ কৰাৰ যোগ আছে। কোনো কাৰণত আপোনাৰ ওপৰত আজি আত্মীয়ৰ চাপ বাঢ়িব পাৰে। গৃহত আজি কোনো পুৰণা সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানত আপুনি অগ্ৰগতি লাভ কৰিব। ইয়াত আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব। কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থচিন্তাও দূৰ হ'ব। প্ৰিয় বন্ধুৰ স্বাস্থ্যৰ সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ বাঢ়িব পাৰে। আপোনাৰ আজি ক'লা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ কৰ্মনিষ্ঠা আৰু কৰ্তব্যপৰায়ণতাৰ আজি প্ৰকৃত মূল্যায়ন হোৱাৰ যোগ আছে। ন্যায্যপ্ৰাপ্তিত আপোনাৰ বহুদিনীয়া আশা পূৰণত সুখী হ'ব পাৰিব। কিন্তু আপোনাৰ স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাৰ্থীৰ যিদৰে জ্ঞান বিদ্যা সংগ্ৰহৰ প্ৰতি আগ্ৰহ বাঢ়িব সেইদৰে সকলো ক্ষেত্ৰতে অগ্ৰগতিও অব্যাহত ৰাখিব পাৰিব। পৰীক্ষা আদিতো স্থান লাভ কৰি আপুনি খ্যাতি আৰু সুনাম অৰ্জন কৰিব পাৰিব। কিন্তু স্বাস্থ্যত উদৰ ৰোগৰ সামান্য অশান্তি নহবলৈ আপোনাক যত্নৰ আৱশ্যক। প্ৰেমত দিনটো আনন্দেৰে আৰম্ভ হ'ব। প্ৰিয় বন্ধুৰ পৰা বাঞ্ছিত স্থান আৰু সন্মান লাভ কৰি আপুনি আনন্দিত হ'ব পাৰিব। সম্পৰ্কই আজি বাস্তৱ ৰূপ পোৱাৰ যোগ আছে। গৃহত বিভিন্ন উৎসৰ পৰা অৰ্থ প্ৰৱাহ অব্যাহত থাকিব। বিভিন্ন দিশত আপোনাৰ ব্যয় বাঢ়িব যদিও অৰ্থ সমস্যা অনুভৱ নহ'ব। তীৰ্থস্থান আদি দৰ্শন কৰি সুখ অনুভৱ কৰিব পাৰিব। কিন্তু কোনো আত্মীয় স্বাস্থ্যৰ সংবাদে অকস্মাত আপোনাক চিন্তিত কৰাৰ আশংকা আছে। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। অকস্মাত হ'ব পৰা কোনো প্ৰকাৰ আঘাতত যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। স্বাস্থ্যত পুৰণা ৰোগৰ সমস্যা বাঢ়িও আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব আৰু কৰ্মনিষ্ঠাৰ বাবে আপোনাৰ আজি সন্মানো বাঢ়িব। শিক্ষাৰ্থীৰ পৰিৱেশত ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। প্ৰতিযোগিতা আদিত পোৱা সফলতাত আপোনাৰ সুনাম বৃদ্ধিৰ লগতে প্ৰশংসিত হোৱাৰ যোগো আছে।
প্ৰেমৰ ক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ সমস্যা অনুভৱ হ'লেও সম্পৰ্ক স্থায়িত্বই আশা কৰা মতেই অগ্ৰগতি লাভ কৰিব। প্ৰিয় ব্যক্তিক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি দিনটো আপুনি আনন্দৰ কৰি গঢ়ি তুলিব পাৰিব, কিন্তু আত্মীয়ৰ ওপৰত কোনো কাৰণত আপোনাৰ আজি অসন্তোষ বাঢ়িব পাৰে। গৃহত কোনো মাংগলিক কৰ্মত আপোনাৰ ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগ। বিশেষ কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অসৎ ব্যক্তিৰ দ্বাৰা আৰ্থিকভাৱে প্ৰতাৰিত নহ'বলৈ লক্ষ্য ৰাখক। ব্যৱসায়ত নতুন আঁচনিত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো উন্নত নহয়। আপোনাৰ আজি বগা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।